বন্ধু বান্ধৱীসকল আপোনালোকে কওকচোন বাৰু ঠাণ্ডা সিজনত কাৰ ক্ষেত্ৰত চুলি শুকান হৈ যোৱা সমস্যা চুলিৰ পৰা উজ্জ্বলতাটো নাইকিয়া হৈ যোৱা নাই বা চুলিৰ আগফটা সমস্যাবিলাকে দেখা দিয়ে আপোনালোকৰ ক্ষেত্ৰত যদি এনে ধৰণৰ সমস্যাবিলাক হয় তেতিয়া হলে আজি মই আপোনালোকৰ ওচৰলৈ এনেকুৱা এটা সহজ উপায় লৈ আহিছো যেটো মাহেকত এবাৰ বা দুবাৰ ব্যৱহাৰ কৰিলে দেখিব আপোনালোকৰ চুলিৰ পৰা শুকান ভাৱটো নাইকিয়া হৈছে লগতে আপোনালোকৰ চুলিখিনি কোমল মিহি আৰু উজ্জ্বল হৈ পৰিছে তেনেহলে বলকচোন কোনো ধৰণৰ পলম নকৰি ভিডিওটোৰ মাজলৈ যাওঁ তাৰ কাৰণে আজি আমি বনাম এটা ময়শ্চাৰাইজিং ক্ৰীম আৰু এই ক্ৰীমটো বনাবলৈ আমাক লাগিব এটা স্পা ক্ৰীম যদি আপোনালোকৰ ওচৰত বজাৰৰ পৰা কিনি অনা স্পা ক্ৰীম নাই তেতিয়া হলে ভয় কৰিবলগীয়া কোনো কথা নাই ঘৰতে এনো কেনেদৰে স্পা ক্ৰীম বনাব পাৰি তাৰো অপচন মই আপোনালোকৰ লগত শেয়াৰ কৰিম সেই ভিডিওটো সম্পূৰ্ণকৈ চাই যাব এয়া মই এটা সাফা পাত্ৰ লৈছো আৰু তাতে লৰিয়েলৰ স্পা ক্ৰীমৰ 2 বা 3 চামুচ দি দিছো আৰু এই স্পা ক্ৰীমখিনিৰ লগত এতিয়া মই 3 বা 4 টোপাল ট্ৰি এসেনশিয়েল অইল মিহলি কৰিছো এইটো কিয় দিছো হেতু মই কম বাৰু আপোনালোকক আৰু একেবাৰে শেষত মই 2 বা 3 পাম্প মই যি হেয়াৰ সিৰাম ব্যৱহাৰ কৰো তাৰে দি দিছো আপোনালোকৰ ওচৰত যি হেয়াৰ সিৰাম থাকে তাকে ব্যৱহাৰ কৰিব পাৰে আৰু গুটেখিনি মিহলি কৰি লোৱাত এয়া আমাৰ স্পা ক্ৰীমটো ৰেডি হৈ পৰিল আপোনালোকে দেখিছে মই চুলিখিনি ভালদৰে শ্যাম্পু কৰি আহিছো আৰু চুলিখিনি মোৰ প্ৰায় আধা শুকাই গৈছে মানে আধা তিতা আৰু আধা শুকান হৈ আছে এনে অৱস্থাতে মই চুলি গুৰিৰ পৰা চুলি আগলৈকে এই স্পা ক্ৰীমখিনি ব্যৱহাৰ কৰি লম চুলিত আৰু মই আপোনালোকক কৈ দিছো ঘৰতে কেনেদৰে স্পা ক্ৰীম বনাব পাৰে তাৰ কাৰণে আপোনালোকে এটা মিক্সিৰ জাৰ লব আৰু তাতে আপোনালোকৰ চুলিৰ অনুপাতে 1 বা 2টা জাহাজী কল লব আৰু জাহাজী কলখিনিৰ লগত 1 বা 2 চামুচ মৌজুল আৰু 1 বা 2 চামুচ আপোনালোকে নাৰিকল তেল নাইবা আলমন্ড অইল নাইবা অলিভ অইল আপোনালোকৰ ওচৰত যি তেল থাকে আৰু আপোনালোকে ইচ্ছা কৰিলে তাতে 1 বা 2টা ভিটামিন ই কেপচুলো মিহলি কৰি ভালদৰে মিক্সিত পিচি লব আৰু আপোনালোকৰ স্পা ক্ৰীম ঘৰতে ৰেডি হৈ পৰিল আপোনালোকে ঘৰতে বনাই লোৱা স্পা ক্ৰীমখিনিও চুলি গুৰিৰ পৰা চুলিৰ আগলৈকে ভালদৰে লগাই চুলিখিনি টানি ব্যৱহাৰ কৰিব অৰ্থাৎ মই ভিডিওটোত দেখুৱাৰ দৰে আৰু আজি মই স্পা ক্ৰীমখিনিৰ লগত ট্ৰি এসেনশিয়েল অইল মিহলি কৰিছিলো ট্ৰি এসেনশিয়েল অইলে আমাৰ চুলিৰ গুৰিত যদি কিবা ইনফেকচন থাকে বা অফি সমস্যা থাকে তাক দূৰ কৰাত সহায় কৰে আৰু আমাৰ স্ট্ৰেটনিং ক্ৰীম ব্যৱহাৰ কৰিলে কি হয় চুলিৰ গুৰিখিনি খজুৱাই আৰু তালুৰ গুৰিত কেতিয়াবা ইনফেকচন হয় মোৰ উফি সমস্যা হৈ আছে সেয়েহে মই ট্ৰি এসেনশিয়েল অইলটো ব্যৱহাৰ কৰিছো আৰু ট্ৰি এসেনশিয়েল অইলে চুলিৰ গুৰিত তেজৰ সাৰ্কুলেশনটো বৃদ্ধি কৰি চুলি নতুনকৈ গজাত সহায় কৰে আৰু মই দিছো হেয়াৰ সিৰামে আমাৰ চুলিখিনি মিহি কোমল আৰু উজ্জ্বল কৰাত সহায় কৰে এয়া দেখিছেনে স্পা ক্ৰীমখিনি মই লগোৱা হৈ গৈছে এতিয়া মই এইখিনি 45 মিনিট মান সময়ৰ কাৰণে এনেদৰে চুলিত ৰাখিম তাৰ পিছত মই চুলিখিনিত অকনমান গৰম পানীৰে ভাপ দিবৰ কাৰণে আপোনালোকে এটা পাত্ৰত গৰম পানী লব আৰু তাতে আপোনালোকে এটা টি-শাৰ্ট নাইবা এখন টাৱেল ভালদৰে ডুবাই পানীখিনি চেপি চুলিত ভাপ দিব পাৰে আৰু ইচ্ছা নকৰিলে আপোনালোকে চুলিত ভাপ নিদিব পাৰে মই 45 মিনিট সময়ৰ কাৰণে স্পা ক্ৰীমখিনি চুলিত লগাই ৰাখিম তাৰ পিছতে চুলিখিনিত কোনো ধৰণৰ শ্যাম্পু ব্যৱহাৰ নকৰাকৈ কেৱল ঠাণ্ডা পানীৰে ধুই দিম আপোনালোকেও ঘৰতে স্পা ক্ৰীম বনাই মাহেকত 2 বা 3 বাৰ ব্যৱহাৰ কৰিব পাৰে তেনেদৰে ব্যৱহাৰ কৰিলে দেখিব ঠাণ্ডা সিজনত আপোনালোকৰ চুলিখিনি শুকান নহয় বৰঞ্চ আপোনালোকৰ চুলিখিনি মিহি কোমল আৰু উজ্জ্বল হৈ থাকিব এনেহলে বন্ধু বান্ধৱীসকল আশা ৰাখিলো আপোনালোকৰ কাৰণে এই ভিডিওটো ইমান কথালৈ সহায় হ'ব যদি সহায়ক হয় এটা লাইক কিন্তু নিশ্চয় কৰি দিব তেনেহলে ইমানলৈকে ভিডিওটো চাই থকাৰ কাৰণে বহুত ধন্যবাদ